ক্ষিপ্ৰতাৰে তদন্ত কৰি এপিএছচি কেলেংকাৰীত এই পৰ্যন্ত গ্ৰেপ্তাৰ কৰিছে চাৰিজনক সোধাপোছাৰ বাবে ইজনৰ পিছত সিজনক সমন জাৰি কৰিছে বিশেষ তদন্তকাৰী গোটে শীঘ্ৰে জালত পৰিব পাৰে আন কেইবাজনো ৰাজপত্ৰিত বিষয়া এই ৰিপৰ্ট আগবঢ়াই গুড মৰ্ণিং এটিনৰ পৰা বিদায় লৈছো নমস্কাৰ প্ৰশাসনিক বিষয়া আৰু আৰক্ষী বিষয়াৰে এতিয়া ভৰি পৰিছে ৰঙা ঘৰ APSC নিযুক্তি কেলেংকাৰী আৰু SIT তদন্তত শেহতীয়াকৈ এজন এজনকৈ ৰঙাঘৰ শুৱনি কৰিছে শীৰ্ষ প্ৰশাসনিক বিষয়া আৰু আৰক্ষী বিষয়াই ২০১৩ বৰ্ষৰ ৰাজ্য জোকাৰি যোৱা APSC নিযুক্তি কেলেংকাৰীৰ চাৰিগৰাকীকৈ ৰাজপত্ৰিত বিষয়াক ৰঙাঘৰলৈ প্ৰেৰণ কৰা হৈছে ADCP সুকন্যা দাসক 5 দিনৰ আৰক্ষীৰ জিম্মাত লৈছে আৰক্ষীয়ে ইয়াৰ পূৰ্বে 3 জনক ৰঙাঘৰলৈ প্ৰেৰণ কৰা হৈছে APS ঐশ্বৰ্য জীৱন বৰুৱা APS শ্বাহজাহান চৰকাৰ সহকাৰী নিয়োগ বিষয়া ৰাকেশ দাসৰ পিছত এইবাৰ সুকন্যা দাসক গ্ৰেপ্তাৰ কৰা হ'ল সুকন্যা দাসৰ 6খন উত্তৰ বহী ঠাইত লাভ কৰা হৈছিল অতিৰিক্ত 2খনকৈ উত্তৰ বহী আৰু ইয়াৰ মাজতে পুনৰ 3জন ৰাজপত্ৰিত বিষয়াক সমন জাৰি কৰিছে SIT অসীমা কলিতা ফারুক আহমেদ দীপাঙ্কর দত্ত লহকৰলৈ সমন জাৰি কৰা হৈছে নলবাৰীৰ প্ৰাক্তন বিধায়ক মদন কলিতাৰ কন্যা হৈছে অসীমা কলিতা 7 ডিচেম্বৰত হাজিৰ হোৱাৰ নিৰ্দেশ দিছে SIT আনহাতে সোমবাৰৰ দিনটোত নবনীতা শৰ্মা আৰু কল্যাণ কুমাৰ দাসক জেৰা চলাই SIT কাছাৰত ASP হিচাপে কৰ্মৰত কল্যাণ কুমাৰ দাস APSCৰ মূল পৰীক্ষাত ফেইল কৰিছিল APS কল্যাণ দাসে ধনৰ বিনিময়ত নম্বৰ বঢ়াইহে উত্তীৰ্ণ হৈছিল কল্যাণ কুমাৰ দাস টেবুলেশ্যন চিটত ৰাকেশ পালে বঢ়াই দিছিল 270 নম্বৰ 586 নম্বৰৰ সলনি জালিয়াতিৰে লাভ কৰিছিল 856 নম্বৰ আৰু ইফালে 50 নম্বৰ বঢ়াই দিয়া হৈছিল নবনীতা শৰ্মা 782ৰ পৰিৱৰ্তে জালিয়াতিৰে 832 নম্বৰ লাভ কৰিছিল নবনীতা শৰ্মাই কিন্তু সেই নবনীতা শৰ্মাৰ প্ৰতি গৃহ বিভাগে এতিয়াও দেখুৱাই আছে দৰদ এতিয়াও নিলম্বন কৰাই হোৱা নাই নবনীতা শৰ্মাক যাক লৈ সৃষ্টি হৈছে গভীৰ ৰহস্য ইমানখিনি তথ্য প্ৰমাণ থকাৰ পাছতো বিপ্লৱ শৰ্মা আয়োগত দোষী সাব্যস্ত হোৱাৰ পাছতো খোদ ফৰেঞ্চিকৰ পৰীক্ষাত ৰাকেশ পালৰ হাতৰ আখৰ চিনাক্ত হোৱাৰ পাছতো কিয় নিলম্বন এতিয়াও কৰা হোৱা নাই নবনীতা শৰ্মাক গৃহ বিভাগে কিহৰ কাৰণে দৰদ দেখুৱাইছে নবনীতা শৰ্মাৰ প্ৰতি তাক লৈ প্ৰশ্ন উত্থাপন কৰিছে বিভিন্নজনে ইফালে অসীমা কলিতাৰ খবৰ ইতিমধ্যে আমি জনাইছোঁ নলবাৰীৰ প্ৰাক্তন বিধায়ক মদন কলিতাৰ কন্যা অসীমা কলিতাৰ বিৰুদ্ধেও এতিয়া কোনো ধৰণৰ কঠোৰ ব্যৱস্থা গ্ৰহণ কৰা হোৱা নাই যি সময়ত আৰক্ষী সঞ্চালক প্ৰধানে ইতিমধ্যে উল্লেখ কৰিছে যে প্ৰতিগৰাকীৰ বিৰুদ্ধে ব্যৱস্থা গ্ৰহণ কৰা হ'ব মুখ্যমন্ত্ৰীগৰাকীয়েও কৈছে শ্ৰেণী বিভাজনৰ জৰিয়তে তদন্ত প্ৰক্ৰিয়া চলি থকাৰ কথা যাক লৈ বিভিন্ন প্ৰশ্নৰ অৱতাৰণা হৈছে আৰু তাৰ মাজতে যিহেতু 4জনলৈ বৃদ্ধি পালে গ্ৰেপ্তাৰৰ সংখ্যা এই সংখ্যা পুনৰ বৃদ্ধি পোৱাৰ সম্ভাৱনা আহি পৰিছে তথ্য প্ৰমাণ থকা সকলোকে গ্ৰেপ্তাৰ কৰা হ'ব বুলিও ইতিমধ্যে প্ৰতিশ্ৰুতি প্ৰদান কৰিছে আৰক্ষী সঞ্চালক প্ৰধান জিপি সিঙে গতিকে এই 37গৰাকী বিষয়াৰ আটাইকেইজন গ্ৰেপ্তাৰ হ'ব নে নহয় তাৰ বাবে অপেক্ষা কৰিব লাগিব কিন্তু গ্ৰেপ্তাৰৰ সংখ্যা যে বৃদ্ধি পাব সেয়া খাটাং আৰু এই গ্ৰেপ্তাৰৰ লগে লগে পুনৰ ৰঙা ঘৰ ভৰি পৰিব শীৰ্ষ প্ৰশাসনিক বিষয়া তথা শীৰ্ষ আৰক্ষী বিষয়াৰে ভাৰতৰ গৌৰৱ